গলিয়াবলৰ পিছত এইবাৰ শ্ৰীৰামপুৰ। পুনৰ জব্দ হ'ল গৰু ভৰ্তি দুখন ট্ৰাক। দুদিন পূৰ্বে কলিয়াবৰত জব্দ হৈছিল 9খনকৈ পশুধন ভৰ্তি ট্ৰাক। ইয়াৰ পূৰ্বেও ধাৰাবাহিকভাৱে ৰাজ্যৰ বিভিন্ন প্ৰান্তত জব্দ হৈছে গৰু সৰবৰাহ কৰা ট্ৰাক, ট্ৰেইলাৰ। দীৰ্ঘদিন ধৰি ৰাজ্যবাসীয়ে দেখি আহিছে অবৈধভাৱে গৰু সৰবৰাহৰ বিভিন্ন দৃশ্য। বাংলাদেশতো কিদৰে নদী পথেৰে গৰু সৰবৰাহ কৰা হৈছিল সেয়াও দেখিছিল ৰাইজে। মুঠতে পশুধন সৰবৰাহৰ ধাৰাবাহিকতা অব্যাহত আছে। চৰকাৰ হোৱা নোহোৱাক লৈ যতি পৰা নাই পশুধনৰ সৰবৰাহ। বুধবাৰে কোকৰাঝাৰৰ শ্ৰীৰামপুৰত 64টা পশুধন জব্দ হয়। কলিয়াবৰত 247টা পশুধন জব্দ হোৱাৰ পিছত এয়া বৃহৎ সংখ্যক পশুধন জব্দৰ ঘটনা। গোসাঁইগাঁও মহকুমাৰ শ্ৰীৰামপুৰ আৰক্ষীয়ে গোপন খবৰৰ ভিত্তিত অভিযান চলাই ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা 10চকীয়া দুখন ট্ৰাক জব্দ কৰে। ট্ৰাক দুখনত অবৈধভাৱে সৰবৰাহ কৰা গৰু ম'হ আছিল। বিহাৰৰ বৈশালী জিলাৰ পৰা মঙলদৈলৈ আনি থকা হৈছিল পশুধনখিনি। পৰিবহণ বিভাগৰ নিয়ম নীতিক অংগুষ্ঠ দেখুৱাই সৰবৰাহ কৰা হৈছিল এই বৃহৎ সংখ্যক পশুধন। ট্ৰাক দুখনৰ নম্বৰ BR06GA7297 আৰু AS01LC2883। পূৰ্বৰ দৰেই গৰু ম'হ সৰবৰাহৰ উপযুক্ত নথি পত্ৰ নাছিল। লাইভ ষ্টক পাৰ্মিট নোহোৱাকৈ সৰবৰাহ কৰা হৈছিল গৰু। কিন্তু প্ৰশ্ন হৈছে ৰাজ্যত কিদৰে চলি আছে পশুধনৰ চোৰাং বেহা। ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে মুন্না শইকীয়া, আনোৱাৰ হুছেইনকে ধৰি কেইবাজনো। এই চোৰাং ব্যৱসায়ৰ সৈতে আৰু বহুকেইজন জড়িত থকাৰ সন্দেহ কৰা হৈছে। গোসাঁইগাঁৱৰ পৰা অৰুণ গুপ্তা, DY365।